পালেহি মোৰ বম ফটকা কিনিম। বাপৰে যিকেইটা পচা বোম আনি দিয়ে কাম নাই, মই বেটৰ কেনেকৈ হেভি হেভি বোম আনি দিছো, এচুত ফুটালে তোৰ একদম পেটৰ ভূৰটো ওলাই দৌৰ মাৰিব সেইফালে। দেখি পাইছ হে, তই অকল পচা জগমগকে ফুটাই থাক, বেটো আমি যাওঁ বৈ ৰ'দত দি দিওঁগে, নহলে ভেবেলে চাইছা গোটেই সোপা ফুচকা কৰি এটা সেমেকা কৰি দিব, নুফুটিব আৰু বৈ। দেৱালীলে আৰু দুদিনহে আছে, মনটো এনেকুৱা খান্দগুৰি লাডু খান্দগুৰি লাডু লাগিছে অ। বৌমো আনিব লাগিছিলে, ভেবেলকা এতিয়া আনিলে নাই জানো? ও ভেবেল, তুমি মিহি মিহিকে যে পকৰ ফালে ওলাই দিলাহি, মোৰ পিঠটোৱে পিটিক পিটিক মাৰি গল নহয়। পিছে কেতিয়া যাবা আনিবলে? আনিবলে মানে মই এতিয়া যাওঁ বুলি ভাবিছো, হে লংকে চাহতে আনিলে, মই বোলো পপাক কওঁগে। ময়ো না নহয়, ময়ো যাব লাগিব আনিবলে, তুমি মোৰ লগতে যাব পাৰিবা কে টি এমত, পপাক লগ নধৰিলেও হব। এ তেতিয়াতো আৰু মজা, কিন্তু পইচা পপাহে দিব, পপাক পইচাটো সুধিবগে লাগিব। একো নাই বলা, তোমালোকৰ ঘৰলৈ যাওঁ, পপাক পইচা সুধিবা, পইচা দিলে পইচা দিব, নহলে পপাকো লগ ধৰিবা, তিনিটা গুচি যাম, লৈ আহিম বান্দুলে বান্দুলে হোলচেল ৰেটত। অঁ সেইটোকে কৰোঁ, বলক আমাৰ ঘৰলৈ যাওঁ। ৰবা মই বাইকখন উলিয়াই আনোগে। ভালে হ'ল দে, লগ এটা পালো, এতিয়া পপা নগ'লেও নাই, মোলে চোতাৰ লগত গৈ মস্তিকে লৈ আহিমগে। অ ভেবেল কামান কামান উঠা উঠা, বলক বলক। দেৱালী পালেহি মানে শান্তি নাই, মই কলো নহয় তাক উৎপাত লাগিলে, এবাৰ তই মোক লগ নধৰিলি যে। তোমাক লগ ধৰি একো লাভে নাই, লেকচাৰ সোপা দিবা, বোম বোলে লোকে ফুটালে চাই থাকিবি, সেনেকে কবা, তাৰপৰা মই মোলে চাদাৰ লগত যাই ভাল, পইচা দিয়া। তুমি যাবা নি মোলে চ? অঁ মোৰ আনিবলৈ আছে নহয় বম, এবাৰ মোৰ বাইকখন লৈ যাওঁ কে টি এমখন, ভেবেলকো লগ ধৰিলো, আপুনি গ'লে বলক, নহ'লে ইয়াক পইচাটো দি দিয়ক। এইবোৰতো মোৰ আনিবলৈ মনেই নাই, বৰ গাত ধৰে নহয় ফুটালে, এনেই এনে পইচাবোৰ যায়, এতিয়া কিনো কৰিবা, হয় তুমি ওলাইছা যদি ব'লা ময়ো যাওঁ, মইহে দাম দৰ মাৰিব পাৰিম। অ ডেকা ল'ৰা, বম আনিবলৈ যোৱা নে? অঁ ককা, বম আনোগে দেৱালীলৈ। ঐ নে এসোপামান জাংকা পাংকা নানিবা, এপেকেটে আনিবা জগমগ 5000, নহলে জনচিনা হাল কেবোৰ পায় নহয় ভি আই পি, সেই তেনেকুৱা আনিবা, বেল দুশমান পকপ ফালি পঠিওৱাকে। ভেবেলে সৰু সৰুহে আনিব, মইহে আনিম ডাঙৰ ডাঙৰ ভি আই পি। ব'লা ব'লা যাওঁ। ঐ সোনকালে আহিবা, মই এটা টেষ্ট কৰিব লাগিব লুঙিয়া তলত ভৰাই। তহঁতি শুনি যা না বে, তাৰপৰাহে পাবি ৰুকনি। অ বম লৈ লওক, বম বম জগমগ হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্লৰিন নিয়ন ছডিয়াম মেগনেচিয়াম ছিলিকন।
পিৰিয়ডিক টেবুল কে উলিয়াই দিলে নি তে দাদা কি কব মানুহে ঢে বম বিচাৰে নহয় জগমগ খাদ্য যেন সেইকাৰণে গোটেই পিৰিয়ডিক টেবুল কে উলিয়াই দিছো যি মন যায় লৈ যাওক খাই নেকি আপোনালোকক কি লাগিব কওক একদম ফ্ৰেছ মাল আনি থৈছো ইয়াত গৰম গৰম কি কি আছে চালেহে হ'ব কি লাগিব আপোনাক চব আছে কলগছ জাতিলাও গছ ৰকেট স্কাইশ্বট বোম ফটকা কেউলোৱা বিচা কুমতি জেঠি গোটেই পোক পতংগ আছে নি ভাইটি গোটেই চৈধ্য গোষ্ঠী আছে কি লাগিব তোমাক মোক বোম লাগিছিলে কি বোম লাগিব হাইড্ৰজেন হিলিয়াম লিথিয়াম হাইড্ৰজেন পুৰা এভেলেবল আছে ৰবা দি আছো এইটো লোৱা তোমাৰ পাকেট তুমি হাইড্ৰজেন কোৱা আলু বোম কোৱা তোমাৰ কথা ৱাও বহুত ডাঙৰ চোন ঐ এইবোৰ পেকেট কিমানকে পাকেট দাদা 150 rupees কোনটো লাগিব বান্দুলকে ল'লে ডিস্কাউণ্ট দিব নেকি দিম দিম বান্দুলকে ল'লে আপোনাক মহা ডিস্কাউণ্ট দি দিম এনেকে ল'লে গোটেই লোকচান হ'ব বান্দুলকে লওক সেইটো বান্দুলকে ল'লে কিমানকে ধৰি দিব সেইটো আপোনাৰ বান্দুলত 5 packets থাকে 750 হয় মই আপোনাক 600 ধৰি দিম লৈ যাওক ইয়াত তেতিয়াহ'লে 1 bundle দি দিয়ক ভেবেল 2 boxes তুমি ল'বা 3 boxes মোক অ'কে এতিয়া কমতে পালো আৰু কি কি লাগিব কওক চব একেলগতে পেকিং কৰি দিম ও ল'ৰা কি কি লাগিব চাই লওক কেৰেলা দেখুৱাব কেৰেলা তোমাক কেনেকুৱা লাগিব একদম ডাঙৰ ডাঙৰ পানী পিঠাটো সমানো আছে এই বহল বহল এই চটা চটা আৰু একেবাৰে সৌ সৌ শামুকটো লিখাও আছে গুটিয়া মুয়া ইমানটো কোনটো দিম মিডিয়াম চাইজতে দিব অ'কে আৰু কলগছ কলগছ নালাগে নি কলগছ লৈ যাওঁ আকৌ কি ধুনীয়া লাগে একদম বহি চাই থাকিব ওপৰলৈ ঝৰ ঝৰকৈ মাৰি দিব লওঁ নে কি পাপা লৈ লওঁ মন আছে যদি লৈ লওঁ আৰু যি যি ল'বলৈ মন আছে চবৰে পেকেট পেকেট লৈ লওঁ মিডিয়াম চাইজৰ কম দামী কলগছ এবাকাছ দি দিব আৰু ফুলঝাৰি আছে নাই কালাৰফুল ফুলঝাৰি ফুলঝাৰি নেঘেৰি জাৰি চব আছে তোমাক কি কালাৰ লাগিব গোটেই বেঘনী খেহা সুৰ 7টা ৰং আনি থৈছো ৰেড আছে ব্লু আছে ভাটৌ ৰং গুঁৱৰ ৰং কি লাগিব আইঅ গুঁৱৰ ৰঙলৈকে আছে নি ফুলঝাৰি দাদা ডাৰ্ক য়েল্ল' আকৌ মোক ডাৰ্ক য়েল্ল' নালাগে দে মোক ৰেড এবাকাছ দিব আৰু গ্ৰীণ এবাকাছ দিব কিমান কে পেকেট পেকেট তোমাৰ 60 rupees তই যে ইমান সোপা লৈছ দাদা এইবোৰ ফুচকা মাল ওলাব নেকি আকৌ ন ফুচকা ল'লে গোটেই সোপা এনেই যাবচোন দাদা আপোনালোকক মই ৱাৰেণ্টি গেৰাণ্টি চব দি দিলোঁ কেনেবাকৈ যদি ফুচকা ওলাই গোটেই সোপা আনি মোৰ পকত ধান শেষ সৈতে বান্ধি জুই লগাই থৈ যাবহি ৱাৰেণ্টি হ'লে এনেকুৱা হ'ব লাগে কিয়া বুলি ভাবতাহে বছৰ বছৰ ধৰি দোকান দি আছোঁ আজিলৈকে মানুহ কমপ্লেইন পোৱা নাই সেই সৰুতে যে নিজে কিনি খালোঁ কমপ্লেইন বঢ়িয়া ভেবেলা তোমাক আৰু কি কি লাগে তুমি লৈ লোৱা তাৰপাছত মই চাম বোম ফটকা মোৰ কলগছ হ'লে কেৰুলা হ'লে আৰু ফিফি হ'লে তাৰপৰা এফালে বোম আপুনি হাইড্ৰজেন ল'লে আৰু জগমক 1 bundle দি দিব আৰু ৰকেট পেকেট হৈ যাব কেলে আৰু ফেটুকা ফেটুকা নালাগে নি ফেটুকা লৈ যাওঁ আকৌ পূৰা ফুটাব পাৰিবা ফেট ফেটকে পইচাও বেছি নাযায় গাটো নালাগে দি দিওঁ নি 5 packets পাহৰিছিলে দি দিব তোমাৰ লিষ্ট কমপ্লিট হৈ গ'ল এবাৰ দাদা আপুনি আহক আপোনাক কেনেকুৱা হেভি হেভি বোম দেখাম চাব আহক আহক মোক দেখাব পাৰিব নাই কম কম দামী বোম একদম এটকীয়া দুটকীয়া এটকীয়া দুটকীয়া অ পাৰিম পাৰিম কেলে নোৱাৰিম হে দেখুৱাকচোন কেনেকুৱা অ চাব দে ধুম ফেক ফেক কিমান তাগৰা জহা মাল আছে আপোনাক আপোনাক মই যিকেইটা বোম দিম নহয় আপোনাৰ কাণৰ পৰ্দাত চিলাই পৰি যাব ডাবুল চিলাই এনেকুৱা বোমৰ মাত কাণ চান ফালি পঠিয়াই দেখা যাব উলিয়াওক এইটো লওক দাদা নৰসিংহ বোম নৰসিংহ বোম নৰসিংহ বোম এইটো ফুটালে একদম নৰসিংহ ওলাই আহিব নহয় আহি পুৰা তৰ্জন গৰ্জন কৰি দিব দেৱালী গোটেইখন গৰম হৈ আপুনি ভয় খাই যাব লৈ যাওক নালাগে অ কৃষ্ণ মোক শুনি ভয়হে লাগিছে এইটো থৈ দিয়ক বেলেগ কিবা আছে যদি দিয়ক আকৌ বোলে তাগৰা মাল লাগে সেইকাৰণে দিছিলো হল বুলিয়ে ভগৱানক সোধা নাছিলো নহয় বেলেগ কিবা দিয়ক ৰ'ব নেক্সট দাদা আপোনাৰ এইটো লওক ফটকা 1000 সৰু সৰু ল'ৰা ছোৱালীয়ে ফুটাই 5 টকীয়া 10 টকীয়া ফটকা আপোনালোক ডাঙৰ ডাঙৰ লিজেণ্ড মানুহ আপোনালোকে লওক 1000 এইটো 1000 suit নি 1000 suit পুৰা 1 line থাকিব একেলগতে ফুটাওঁতে গোটেই লাইন ফুটাই দিয়ক নহ'লে এটা এটাকৈ ছিঙি ছিঙি ফুটাই থাকিব আপোনাৰ চৈধ্য গোষ্ঠী মৰি যাব শেষ নহ'ব
কোনে এটা তাকে খুলি খুলি ফুটাই থাকিব, গোটেলা একেলগতে লগাই দিম, একদম গমগমাই যাব। এইটো পেকিং কৰি দিয়ক, এইটো ল'ম। অ'কে, আৰু কি ল'ব কওক? আৰু স্কেচত দিব আকৌ, আমাৰ গাঁৱত কোনো স্কেচত নানে, মই আনিলেহে অনা। মই আকাশখন উজ্বলাব লাগিব, নহ'লে গোটেই আকাশ আন্ধাৰ। অহ, মাটিত ফুটাবোৰ কম দামী দেখি চবে আনে, কিন্তু আকাশলৈ উৰি যোৱা কোনো নানে, দাম যিহে। এইয়া লওক দাদা, আপোনাৰ স্কেচত ভাল হ'বনে এইকেইটা? কেলে নহ'ব, এইকেইটা হৈছে লক্ষী স্কেচত, বাকীবোৰ স্কেচতে আকাশলৈ গৈ ফিঙতিহে মাৰে, সেইটো ওপৰলৈ গৈ ধামকৈ ফুটিব, লক্ষী একদম পূৰা সোণৰ মুদ্ৰা দলিয়াই দিব। আইঐ, এনেকুৱা স্কেচত নে এইবাৰ গোটেই ভগৱানৰ বস্তুকে আনিলে নি? এহে কি ক'ব, ভগৱানেচোন সকলো, ভগৱানক নানিলে আৰু কাক আনিব, হয় বেয়া পাব নহয়, চব ভগৱান লৈ আহিছে বা কি লাগিব কওক। এইকেইটা দাম কিমান কৈছে? এই দাম দাদা একদম সকামত দিয়া কলৰ নিচিনা, সদায় ফেলফেলীয়া, অনলি 1000। এহেজাৰ গোটেইকেইটাত নে কি, বহুত দাম চোন। হ'ব দিয়ক, গোটেই সোপা ল'ম নহয়, কিবা এটা কমাই ধৰিব আৰু। আৰু কি বস্তু ল'ব কওক, তেতিয়া পূৰা কমাই দিম। আৰু বোম যে অথনি সেইকেইটা ললোঁ, তাতকৈ কিবা ডাঙৰ আৰু বোম আছে নাই? এনেকুৱা এটা বোম দিয়ক যাতে মোৰ গাৰ্লফ্ৰেণ্ডৰ ঘৰলৈকে শুনে, মোৰ গাৰ্লফ্ৰেণ্ডৰ ঘৰ 10 কিলোমিটাৰ দূৰত। এই আগতীয়াকৈ নক'লে কেলে, ফঁচকৈ উলিয়াই দিলোহেঁতেন নহয়। এতিয়া দিয়ক আকৌ। এই এইটো লওক দাদা, গাৰ্লফ্ৰেণ্ড বোম। গাৰ্লফ্ৰেণ্ড বোম? অঁ, গাৰ্লফ্ৰেণ্ড বোম, এইটো আপুনি গাৰ্লফ্ৰেণ্ডক চিন্তি এবাৰ জ্বলাই দিয়ক, এইটোৱে আপোনাৰ গাৰ্লফ্ৰেণ্ডৰ ঘৰ খেদি খেদি ওলাবগৈ আৰু গোটেই বাটটো গাই যাব, জৰা জৰা কিচমি কিচমি কিচমি, জৰা জৰা হাগমি হাগমি হাগমি, গৈ আপোনাৰ গাৰ্লফ্ৰেণ্ডক বিচাৰি গাৰ্লফ্ৰেণ্ডৰ কাণৰ সোণৰ পুলিযোৰ ওচৰত ধাই একে ফুটিব, তেতিয়া হ'ব হেপ্পী দিৱালী। আইঅ' নেঘৰা পক্ষী, নেলাগে অ', পিছদিনাখনি গাৰ্লফ্ৰেণ্ডে এনেকুৱা চৰিয়াব, মোক ৰঙালাওটো লিখা কৰি পঠিয়াব। অঁ, নেলাগে নেকি, ভৰাই থৈ দিওঁ তেতিয়াহ'লে। থৈ দিয়ক থৈ দিয়ক, কিবা ডাঙৰ বোম আছে যদি দিয়ক, একদম ডাঙৰ। যিবোৰহে বোম ওলালে অ', মই বিচুটি খাইছো সঁচাকে। এই দুটা লগ দাদা, হাইড্ৰজেনৰ পুতেক, হিলিয়ামৰ বাপেক, লিথিয়াম বোম। লিথিয়াম বোম? অঁ, হাইড্ৰজেনে কাণহে ফালে, সি নাকৰ বেণ্ডা ফালে, এচুত ফুটাই দিব আপোনাৰ নাকৰ বেণ্ডা, বেদেল খুৱাই পেলাব সেইফালে। অ' দোকানীদা, মই কৃষ্ণহে বুলিলো, সেই দুটাও পেকিং কৰি দিয়ক, আৰু মোক একো নেলাগে দেই, একদম মেথা টুটুৱা মাৰি গ'ল, এয়া যি হ'ল চব পেকিং কৰি দিয়ক, এই ল'ৰাটো ভাগ মোৰ ভাগ। এই বেয়া নাপাব, ৰ'ব, চব দি আছো নহয় পেকিং কৰি। অ' ভেবেল, তুমি চব ল'লা নহয় ন, আৰু ল'বলৈ একো নাই নহয়। অঁ, পেকিং কৰি দিলে হ'ব। হৈ যাব আৰু, বৈ যি ল'লি ল'লি, আকৌ অহা বছৰলৈ ল'বি আৰু, এইবাৰ যাওঁ। এইয়া লওক দাদা আপোনালোকৰ দিৱালী মাল, আৰু মোৰ ফালৰ পৰা আপোনালোকক হেপ্পী দিৱালী, ইয়াৰ টোটেল বিলটো হ'ল 3000 ৰুপিয়া। ডিছকাউণ্ট দিলে নে? এ, পূৰা ডিছকাউণ্ট দি দিলোঁ। হামেচদা, পইচাটো গোটেইটো ময়ে দি দিছোঁ, পাছত দি দিব। হৈ যাব, ব'লা এতিয়া। তেন্তে ৰাইজসকল, আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ, যদি চাই ভাল পালে লাইক কৰিব, মাছ চাত ভাগি গ'ল আৰু, বাই বাই, বোম কিনিলে নাই ক'ব, বাই বাই।